অসম সরকারে চল দিছে নেকি মিজোরামক? অসমর গাঁও দাবি করবলে কথা হক পালে মিজোরামে। চুবুরিয়া রাজ্য সমূহর সঙ্গে সীমা বিবাদ নিষ্পত্তি করার বাবে দিসপুরে ভাগে ভাগে অনুষ্ঠিত করেছে বৈঠক, চলাইছে জরিপ। তেনে সময়তে অসমৰ 62খন গাঁৱৰ দাবী মিজোৰামৰ। সীমা বিবাদ নিষ্পত্তিৰ নামত অসম চৰকাৰে চুবুৰীয়া ৰাজ্যকেইখনক সন্তুষ্ট কৰা বিষয়টোক অগ্ৰাধিকাৰ দিছে। তেনে সময়তে মিজোৰামে এইদৰে আন্তঃৰাজ্যিক সীমান্তত থকা অসমৰ 62খন গাঁও নিজৰ বুলি দাবী কৰা কাৰ্য স্বাভাৱিকতে সীমান্তবাসী ৰাজ্যক উদ্বিগ্ন কৰি তুলিছে। তাৰ পাছতো নীৰৱ অসম চৰকাৰ। দুয়োখন ৰাজ্যৰ সীমা বিবাদ নিষ্পত্তিৰ বাবে যোৱা ফেব্ৰুৱাৰীতে মিজোৰামে এই 62খন গাঁৱৰ তালিকা অসম চৰকাৰৰ প্ৰতিনিধিত্বৰ হাতত তুলি দিছে। কিন্তু এই দাবীক লৈ মিজোৰামৰ বিৰুদ্ধে কোনো আপত্তি নাই অসম চৰকাৰৰ। বিষয়টোক লৈ মৌন হৈ ৰৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম চৰকাৰ। আন্তঃৰাজ্যিক সীমা বিবাদক লৈ দুয়োখন ৰাজ্যৰ মাজত অনুষ্ঠিত হ'বলগীয়া পৰৱৰ্তী বৈঠকত মিজোৰামে এই 62খন গাঁৱৰ দাবী পুনৰ উত্থাপন কৰিব। এই সন্দৰ্ভত অসমীয়া প্ৰতিদিনত সোমবাৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ পাইছে এক বিস্তৃত প্ৰতিবেদন। এই প্ৰতিবেদন অনুসৰি মিজোৰামৰ গৃহমন্ত্ৰী লালচাম লিয়ানাই কৈছে, ইনাৰ লাইন ৰিজাৰ্ভ ফৰেষ্টৰ অধীনত 1875 চনৰ বংগ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যনত দেখুওৱা আন্তঃৰাজ্যিক সীমাত এই 62খন গাঁও মিজোৰামৰ চাৰি সীমাত অন্তৰ্ভুক্ত আছিল। সম্প্ৰতি অসমৰ অধীনত থকা এই 62 গাঁও দৰাচলতে মিজোৰামৰ। সেয়েহে এই গাঁওকেইখন অসমৰ পৰা উভতাই বিচাৰিছে মিজোৰামে। কিন্তু অসম চৰকাৰে 1933 চনৰ ছাৰ্ভে অৱ ইণ্ডিয়াৰ মানচিত্ৰত দেখুওৱা সীমাৰ মতেহে আন্তঃৰাজ্যিক সীমা বিবাদ নিষ্পত্তি হ'ব বুলি কৈছিল মিজোৰামক। কিন্তু এই কথা মানি ল'ব বিচৰা নাই মিজোৰামে। সেয়েহে আন্তঃৰাজ্যিক সীমা বিবাদক লৈ দুয়োখন ৰাজ্যৰ মাজত অনুষ্ঠিত হ'বলগীয়া পৰৱৰ্তী বৈঠকত মিজোৰামে পুনৰ অসমৰ 62খন গাঁও বিচাৰি দাবী উত্থাপন কৰিব। ইতিমধ্যে চুবুৰীয়া ৰাজ্যখনে আন্তঃৰাজ্যিক সীমান্তৱৰ্তী অঞ্চলৰ বনাঞ্চলত গাঁও পাতিছে, চৰকাৰী আঁচনিৰ ঘৰ নিৰ্মাণ কৰিছে, ৰাস্তা ঘাট দখল কৰি মাটি দখল কৰিছে। বেদখল অব্যাহত থকাৰ মাজতে মিজোৰামে অসমৰ 62খন গাঁও নিজৰ বুলি দাবী কৰা বিষয়টোৱে মিজোৰামৰ এক দীৰ্ঘদিনীয়া ষড়যন্ত্ৰ বুলি সন্দেহ কৰা হৈছে। এই বেদখল ৰোধ কৰিব পৰা নাই অসম চৰকাৰে, তাৰ বাবে সাহস পাইছে মিজোৰামে। মিজোৰামে সাহস পালে অসমৰ 62 গাঁও নিজৰ বুলি দাবী কৰিবলৈ। কিন্তু মিজোৰামে দাবী কৰা মতে 62খন গাঁও অসম চৰকাৰে মিজোৰামৰ হাতত গতাব নে মিজোৰামৰ এই দাবী অসম চৰকাৰে প্ৰত্যাখ্যান কৰিব, সেই কথা পৰৱৰ্তী সময়ত লক্ষণীয় হৈ পৰিব। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।